নমস্কাৰ প্ৰশিক্ষাৰ্থীসকল, মই ডক্টৰ অৰ্চনা অধিকাৰী আপোনালোকক আজি এই ভিডিঅ'টোলৈ পুনৰ স্বাগতম জনাইছোঁ। আমি ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ ফাৰ্ষ্ট পেপাৰৰ ফাৰ্ষ্ট অধ্যায়টোৰ বিষয়ে আলোচনা কৰি আছোঁ। এই অধ্যায়টিৰ থকা বিকাশৰ বিষয়ে, মানৱ বিকাশৰ বিষয়ে আৰু মানৱ বিকাশৰ কিছুমান বিশেষ স্তৰৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিছোঁ। আজি আমি এই ভিডিঅ' লেকচাৰত শিশু বিকাশৰ কিছুমান নীতি আৰু বিকাশৰ কিছুমান স্তৰৰ বিষয়ে বিতংভাৱে আলোচনা কৰিম। আহক আমি পাঠটো আলোচনা কৰোঁ। প্ৰিন্সিপলছ অৱ চাইল্ড ডেভেলপমেণ্ট। মই ইতিমধ্যে কৈছোঁ যে বিকাশ হৈছে এক কণ্টিনিউৱাছ প্ৰচেছ, এক অবিৰত প্ৰক্ৰিয়া। এই বিকাশ মানুহৰ জন্মৰ পূৰ্বৰ পৰা আৰম্ভ হয় আৰু ইয়াৰ সমাপ্তি ঘটে তেওঁৰ মৃত্যুৰ লগে লগে। গতিকে মানুহৰ জীৱনত অবিৰতভাৱে চলা এক প্ৰক্ৰিয়াই হৈছে বিকাশ। এই বিকাশৰ লগত বৃদ্ধি জড়িত হৈ আছে। বৃদ্ধি হৈছে মানুহৰ অংগ প্ৰত্যংগসমূহৰ বৰ্ধন, আৰু বিকাশ হৈছে মানুহৰ সৰ্বাংগীনভাৱে হোৱা পৰিৱৰ্তন। গতিকে বৃদ্ধি আৰু বিকাশ এই দুয়োটা বিষয়ে শিশুৰ সৰ্বাংগীন বিকাশৰ লগত জড়িত হৈ আছে। অৱশ্যে এই দুটা বিষয়ৰ মাজত কিছু পাৰ্থক্য আছে। এটি শিশুৱে যেতিয়া জন্মগ্ৰহণ কৰে বা মাতৃ গৰ্ভস্থিতি লাভ কৰে, কিছুমান বিশেষ স্তৰ অনুপাতে, কিছুমান বিশেষ নীতি অনুপাতেহে সেই শিশুটিৰ বা সেই ভ্ৰূণটিৰ বিকাশ হয়। আৰু জন্মৰ পিছত কিছুমান বিশেষ নীতি অনুসৰণ কৰিহে সেই শিশুটিৰ বিকাশ হয়। আৰু এই বিকাশৰ ফলস্বৰূপে এটি শিশুৱে এটা স্তৰৰ পৰা আনটি স্তৰলৈ অতিগমন কৰে। গতিকে আমি আজি এই আলোচনাত বিকাশৰ কিছুমান বিকাশৰ নীতিৰ বিষয়ে আলোচনা কৰিম। দ্য ফাৰ্ষ্ট প্ৰিন্সিপল অফ ডেভেলপমেণ্ট ইজ ডাইৰেকশ্যন, অৰ্থাৎ ডাইৰেকশ্যনৰ অৰ্থাৎ দিশৰ। বিকাশে এক দিশ অনুসৰণ কৰে। আমাৰ শৰীৰত, শিশুটিৰ শৰীৰত বা সৰ্বাংগীন ভাৱত যি বিকাশ সংঘটিত হয়, এই বিকাশ এক বিশেষ ডাইৰেকশ্যনতহে তেখেতৰ বিকাশ সংঘটিত হয়। দুটা বিশেষ নিয়মৰ ভিত্তিত শিশুৰ বিকাশ হয়। ফাৰ্ষ্ট ইজ চেফেলোকেটেল ডেভেলপমেণ্ট। এই চেফেলোকেটেল ডেভেলপমেণ্টৰ মতে এটি শিশুৰ বিকাশ প্ৰথমে টপৰ পৰা বটমলৈ হয়, অৰ্থাৎ মূৰৰ ওপৰৰ পৰা তলৰ ফালে শিশু এটিৰ বিকাশ সংঘটিত হয়। জন্মৰ পূৰ্বত আমি গম পাওঁ যে শিশু এটিৰ প্ৰথম বিকাশ হয় মাতৃগৰ্ভত তেওঁৰ মগজুত, মস্তিষ্কত, মূৰত। তাৰ পিছতহে শিশুটিৰ হাত, ভৰি, অংগ প্ৰত্যংগ আদিসমূহ অংগৰ বিকাশ হয়। গতিকে বিকাশে এই চেফেলোকেটেল ডাইৰেকশ্যনৰ অনুসৰণ কৰে। দেন আনটি দিশৰ নীতি হৈছে প্ৰক্সিমো ডিষ্টেল ডাইৰেকশ্যন। এই প্ৰক্সিমো ডিষ্টেল ডাইৰেকশ্যন অনুসৰি শিশু এটিৰ বিকাশ মধ্যাহ্ন অংশৰ পৰা বাহ্যিক অংশলৈ প্ৰসাৰিত হয়, অৰ্থাৎ শিশু এটিৰ বিকাশ প্ৰথমে তেওঁৰ চেণ্টাৰত হয়। তাৰপিছতহে শিশুটিৰ বিকাশ শৰীৰৰ আন আন অংগলৈ, বাহিৰলৈ, হাত, আঙুলি আদিলৈ হয় সংঘটিত হয়। ছেকেণ্ডলি, বিকাশৰ আন এক গুৰুত্বপূৰ্ণ নীতি হৈছে চেঞ্জেছ, অৰ্থাৎ বিকাশ মানে হৈছে পৰিৱৰ্তন। আমাৰ শৰীৰত, আমাৰ সৰ্বাংগীন ক্ষেত্ৰত যিসমূহ পৰিৱৰ্তন আমি আহৰণ কৰোঁ, সেই পৰিৱৰ্তন আমি বিকাশৰ ফলস্বৰূপে পাওঁ। গতিকে বিকাশে পৰিৱৰ্তনক ইয়াৰ পৰিসীমাৰ মাজত সাঙুৰি লয়। ডেভেলপমেণ্ট ইনপুট চেঞ্জেছ, দেন ডেভেলপমেণ্ট ইজ কণ্টিনিউৱাছ। আপোনালোকে নিশ্চয় জানিবলৈ পাৰিছে যে ডেভেলপমেণ্টটো হৈছে এটা অবিৰত প্ৰক্ৰিয়া। গতিকে বিকাশৰ এক গুৰুত্বপূৰ্ণ নীতি হৈছে অবিৰত প্ৰক্ৰিয়া। ই অবিৰতভাৱে মানুহৰ দেহত, মানুহৰ সৰ্বাংগীন ক্ষেত্ৰত চলি থাকে মৃত্যু পৰ্যায়লৈকে। দেন ডেভেলপমেণ্ট ডিপেণ্ডছ অন মেচুৰেশ্যন এণ্ড লাৰ্ণিং। মানুহৰ বিকাশ পৰিপক্কতা আৰু শিকনৰ ওপৰত নিৰ্ভৰশীল। আমি যি বিকাশ আহৰণ কৰোঁ, আমাৰ ক্ষেত্ৰত, শিশু এটিৰ ক্ষেত্ৰত যিসমূহ পৰিৱৰ্তন হয়, সেই পৰিৱৰ্তনৰ বাবে দুটা বিশেষ বস্তুৰ প্ৰয়োজন। ফাৰ্ষ্ট হৈছে পৰিপক্কতা, ছেকেণ্ড হৈছে লাৰ্ণিং। অৰ্থাৎ আমি এটি ছমহীয়া শিশুৱে সাঁতুৰিব পৰাটো আমি আশা কৰিব নোৱাৰোঁ, ইটছ ইম্পচিবল। এটি ছমহীয়া শিশুৱে সাঁতুৰিব নোৱাৰে, কিয়নো সেই শিশুটি সাঁতুৰিব পৰা ধৰণে বা খোজ কাঢ়িব পৰা ধৰণে পৰিপক্ক হৈ উঠা নাই।
কিন্তু পরিপক্ক হৈ উঠাৰ পিছতো যদিহে সেই শিশুটোৱে সাঁতুৰিব নাজানে বা খোজ কাঢ়িব নাজানে, তেতিয়া তেওঁ কিন্তু খোজ কঢ়াৰ সেয়া পৰিৱৰ্তন তেওঁ আহৰণ কৰিব নোৱাৰে। খোজ কঢ়াৰ তেওঁৰ প্ৰতিভা, সেই কৌশল তেওঁ আহৰণ কৰিব নোৱাৰে। গতিকে বিকাশ হৈছে পৰিপক্কতা আৰু শিকনৰ মাজত থকা এক অবিৰত সম্পৰ্কৰ ফলত সৃষ্টি হোৱা প্ৰক্ৰিয়া। দেন ডেভেলপমেণ্ট প্ৰচিডছ ফ্ৰম জেনেৰেল টু স্পেচিফিক, অৰ্থাৎ বিকাশ মানুহৰ ক্ষেত্ৰত প্ৰথমতে সকলোৰে ক্ষেত্ৰত একে হয়, তাৰপিছত ই স্পেচিফিকেলি হয়। অৰ্থাৎ আমি দেখা পাওঁ যে মানুহৰ ক্ষেত্ৰত প্ৰথমে আমাৰ কি হয়, প্ৰথমে এটি শিশুৱে আঁঠুকাঢ়িবলৈ লয়, লাহে লাহে সি কিহবা বস্তুৰ ওপৰত বা কাৰোবাৰ সহায়ত সি থিয় হ'বলৈ লয়, দেন সি খোজ কাঢ়িবলৈ লয়। গতিকে এই যিটো পৰিৱৰ্তন সংঘটিত হয় এটি শিশুৰ ক্ষেত্ৰত, সকলো শিশুৰ ক্ষেত্ৰতে সেয়া সংঘটিত হয়। কিন্তু আমি কেতিয়াবা দেখা পাওঁ যে এটি শিশুৱে তেওঁৰ যি বয়স, সেই বয়সতকৈ পূৰ্বতেই খোজ কঢ়াৰ বা আঁঠু কঢ়াৰ সেই কৌশল তেওঁ আয়ত্ত কৰি লয়। চ' সেইটো হৈছে স্পেচিফিক, সেইটো হৈছে স্পেচিফিক। বা কিছুমান শিশুৱে যি ভাষাৰ আমাৰ যি ভাষাৰ বিকাশ শিশুৰ ক্ষেত্ৰত হয়, শিশুৱেটোৱে বিশেষ এটা পাৰ্টিকুলাৰ বয়সতে তেওঁলোকে কথা ক'ব পাৰে। কিন্তু আমি দেখা পাওঁ যে কিছুমান শিশুৱে অতি কম বয়সতে অতি সুন্দৰভাৱে গীত পৰিৱেশন কৰিব পাৰে। আপোনালোকে নিশ্চয় ফেচবুক ইউজ কৰে আৰু ফেচবুকত আমি এনেকুৱা বহু ধৰণৰ উদাহৰণ পাওঁ, কম কম সৰু সৰু ল'ৰা ছোৱালীয়ে সুন্দৰভাৱে গীত গায়, যিটো বয়সত আনকি কিছুমান ল'ৰা ছোৱালীয়ে কথা ক'ব নিশিকে। গতিকে এয়া যি পৰিৱৰ্তন সেয়া হৈছে স্পেচিফিক। কিন্তু লেংগুৱেজ ডেভেলপমেণ্টটো তেওঁলোকৰ ক্ষেত্ৰত সাধাৰণভাৱে একে সময়তে হয়, কিন্তু কিছুমান শিশুৰ ক্ষেত্ৰত সেয়া স্পেচিফিকেলি হয়। গতিকে ডেভেলপমেণ্টৰ এটা নীতি হৈছে ইট প্ৰচিডছ ফ্ৰম জেনেৰেল টু স্পেচিফিক। দেন মষ্ট ইম্পৰ্টেণ্ট প্ৰিন্সিপল অৱ ডেভেলপমেণ্ট ইজ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ, অৰ্থাৎ ব্যক্তি ভিন্নতা। আমি কৈছোঁ যে শিশুসকলে এটা বিশেষ স্তৰৰ ক্ষেত্ৰত এক বিশেষ ধৰণৰ পৰ্যায়েৰে বিকশিত হয়, কিন্তু এই বিকাশৰ ক্ষেত্ৰতো এটা গুৰুত্বপূৰ্ণ বিষয় আছে, সেয়া হৈছে ব্যক্তিভিন্নতা। দুটি শিশু শাৰীৰিক, মানসিক, আৱেগিকভাৱে কেতিয়াও একে নহয়, লাগিলে সেয়া জন্মৰ শিশুৱে নহওক কিয়, ব্যক্তিৰ মাজত, শিশুৰ মাজত কিছুমান ভিন্নতা থাকে। আৰু সেই ভিন্নতাৰ ভিত্তিতে আমি দেখা পাওঁ কিছুমান শিশুৰ ক্ষেত্ৰত ফিজিকেল ডেভেলপমেণ্টটো বেছিকৈ হয়, আন কিছুমানৰ ক্ষেত্ৰত শাৰীৰিক বিকাশ বা যি হয় কৈছোঁ ফিজিকেল ডেভেলপমেণ্টটো কমকৈ হয়। কিছুমান ল'ৰা ছোৱালীয়ে অতি সোনকালে ভয় খায়, আন কিছুমান আৱেগিকভাৱে দে আৰ ভেৰি ষ্ট্ৰং, অৰ্থাৎ তেওঁলোকে ভয় নাখায়। চ' এই যি পাৰ্থক্য, সেই পাৰ্থক্যই হৈছে ব্যক্তিভিন্নতাৰ পাৰ্থক্য। গতিকে বিকাশৰ ক্ষেত্ৰত এই ব্যক্তিভিন্নতাৰ বিশেষ গুৰুত্ব আছে আৰু আপোনালোকেও এই ব্যক্তি ভিন্নতাক বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিব লাগিব, কিয়নো শিশু হৈছে এটি ফুলৰ দৰে আৰু সেই সকলো ফুল একেধৰণে নুফুলে, কিয়নো ফুলৰ মাজতো পাৰ্থক্য আছে। ঠিক সেইদৰে শিশুৰ মাজতো পাৰ্থক্য আছে। আপোনালোকে এই পাৰ্থক্য বুজি সেই পাৰ্থক্যৰ ভিত্তিত তেওঁলোকক সহায় কৰিব লাগিব বিকশিত হোৱা। গতিকে সেয়া আছিলে বিকাশৰ নীতি। এতিয়া আমি আহিছোঁ বিকাশৰ কিছুমান স্তৰৰ বিষয়ে। আমি ইতিমধ্যে পূৰ্বৰ ডিস্কাশ্যনত এই স্তৰসমূহৰ বিষয়ে উল্লেখ কৰিছোঁ। ফাৰ্ষ্ট ইজ প্ৰি নেটেল ষ্টেজ, যি আছিলে জিৰ' টু বাৰ্থ, অৰ্থাৎ মাতৃগৰ্ভ স্থিতি লোৱাৰ পৰা জন্ম হোৱাৰ মুহূৰ্তৰ যি সময় সেই সময়খিনিক প্ৰি নেটেল ষ্টেজ বুলি কোৱা হয়, অৰ্থাৎ পূৰ্ব জন্মকালীন সময়। ইয়াত কি হয়, prenatal stage means the stage before the actual birth of the child when the child is inside the mother's womb. ei homoy khini hoise heya homoy ji homoy hikute matri garbhat thake. from conception to actual birth of the baby is a period of approximately 9 months. ami hadharonote jano je ei homoy khini hadharonote 9 mah, kisumanor khetrot heya aktis hobo pare, kisuman hiku 9 mahor purbote pithibile ahe. তো সেয়াও হৈছে এক ব্যক্তিভিন্নতাৰ পৰিপূৰক। দেন দিছ স্পান অফ 9 মান্থ অৰ 280 ডেজ ইজ নন এজ প্ৰিনেটেল ষ্টেজ, অৰ্থাৎ 9 মাহৰ যি সময় এই সময়খিনিক আমি 280 ডেজ বুলি কৈছোঁ। আৰু এই 280 ডেজক 9 মাহক আমি শিক্ষা শিশু মনোবিদসকলে 3টা ভাগত ভাগ কৰিছে।
ফার্স্টটো হৈছে জার্মিনেল স্টেজ অর্থাৎ প্রথম স্তরটুক কোৱা হয় বীজৰ সময় অর্থাৎ এই সময়খিনি হৈছে কেতিয়া দিস স্টেজ অকার্স ডিউরিং দ্য ফার্স্ট টু উইকস অফ ডেভেলপমেন্ট ফোর্থ উইক অফ প্রেগনেন্সি অর্থাৎ শিশুটিয়ে মাতৃগর্ভ স্থিতি লাভ করার পর ফোর্থ উইক দুসপ্তাহলৈকে দুসপ্তাহৰ পৰা চাৰি সপ্তাহৰ সময় যিখিনি সময় সেই সময়খিনিক জাৰ্মিনেল ষ্টেজ বুলি কোৱা হয় এই সময়খিনিত সেই ভ্ৰূণটোৱে মাতৃগৰ্ভত স্থিতি গ্ৰহণ কৰে আৰু এই স্থিতি গ্ৰহণ কৰাৰ বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াখিনি সম্পূৰ্ণ হোৱাটো কোৱাতে দুসপ্তাহৰ সময় লয় আৰু এই সময়খিনিকে জাৰ্মিনেল ষ্টেজ বুলি কোৱা হয় দেন এম্ব্ৰায়নিক ষ্টেজ তার নেক্সট স্টেজটো হৈছে এমব্রায়নিক স্টেজ বীজাঙ্কুর সময় এই সময়খিনিত এই সময়খিনি হৈছে দুসপ্তাহৰ পৰা দুমাহৰ ভিতৰৰ সময়খিনি এই দুমাহত শিশুটিৰ বিভিন্ন ধৰণৰ বিকাশ সংগঠিত হয় শিশুটিৰ সেক্স অৰ্থাৎ লিংগ বিকাশ হয় তেনেকুৱা বিভিন্ন ধৰণৰ অংগ প্ৰত্যংগসমূহ মস্তিষ্কৰ বিকাশ হয় মানে আৰম্ভণি হ'বলৈ ধৰে সেয়েহে এই সময়খিনি শিশুটিৰ বাবে আৰু মাতৃগৰাকীৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ দেন লাষ্ট ষ্টেজ ইজ ফেটাল ষ্টেজ অৰ পিৰিয়ড অফ ফেটাছ এই সময়খিনি হৈছে দুমাহৰ পৰা জন্ম দুমাহ শেষৰ পৰা 9 মান্থৰ যি সময় অৰ্থাৎ জন্মৰ আগ মুহূৰ্তৰ যি সময় এই সময়খিনি ফেটাছ অৰ ফেটাল ষ্টেজ বুলি কোৱা হয় এই সময়খিনিক বা এইখিনি সময়ক অসমীয়াত ভ্ৰূণৰ সময় বুলি কোৱা হয় এই সময়খিনিত শিশুটিৰ বিভিন্ন ধৰণৰ বিকাশ তেওঁৰ চকু নাক কাণ তেওঁৰ ৰেচপিৰেটৰী চিষ্টেম শ্বাস প্ৰশ্বাসজনিত যিসমূহ আমাৰ বিকাশ হ'ব লাগে এই সময়ত এই সকলোবোৰ বিকাশ এইখিনি সময়তে হয় আৰু শিশুটিয়ে মুভমেণ্ট কৰিবলৈ লয় মাতৃগৰ্ভৰ ভিতৰত তেওঁ মুভমেণ্ট কৰিব পাৰে তেওঁ ব্ৰেথ হি কেন টেক ব্ৰেথ অৰ্থাৎ তেওঁ ব্ৰেথ ল'বলৈ এইখিনি সময়তে তেওঁ সক্ষম হয় গতিকে এই সময়খিনি হৈছে আটাইতকৈ দীঘলীয়া সময় আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ সময় যদিহে উপযুক্ত যত্ন লোৱা নহয় তেতিয়াহ'লে এই সময়ৰ যি বিকাশ সেই বিকাশ স্থবিৰ হৈ পৰে গতিকে শিশুটোৰ সম্পূৰ্ণ বিকাশ সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰে এই প্ৰিনেটাল ষ্টেজৰ ওপৰত দেন আহিছে আমাৰ ইনফেন্সি ষ্টেজ অৰ্থাৎ কেঁচুৱা কাল অৰ্থাৎ জন্ম হোৱাৰ পিছৰ যি সময় This is the rapid period of newborn from the moment of birth until the child reaches the second year. অৰ্থাৎ শিশু এটিৰ জন্মৰ পৰা দুবছৰৰ বয়সৰ যিটো সময় সেই সময়খিনি হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কিয়নো মাতৃগৰ্ভত সেই শিশুটিয়ে যি পৰিৱেশৰ লগত চিনাকি হৈছিল যি পৰিৱেশত আছিল আৰু মাতৃগৰ্ভৰ পৰা ওলোৱাৰ পিছত পৃথিৱীলৈ অহাৰ পিছত যি পৰিৱেশ তেওঁৰ সন্মুখীন হয় এই দুটা পৰিৱেশৰ মাজত বিভিন্ন যথেষ্ট পৰিমাণৰ পাৰ্থক্য আছে আৰু সেয়েহে এই পাৰ্থক্যৰ ভিত্তিত শিশুটিয়ে নতুন ধৰণে নিজাববীয়াকৈ তেওঁ এডজাষ্ট কৰিবলগীয়া হয় আৰু সেয়াহে ইয়াক কোৱা হৈছে টাইম অৱ ৰেডিকেল এডজাষ্টমেণ্ট বিকজ দে বিকাম ইণ্ডিপেণ্ডেণ্ট পূৰ্বতে তেওঁ মাতৃৰ জৰিয়তে খাদ্য গ্ৰহণ কৰিছিল উশাহ নিশাহ লৈছিল এলিমিনেট কৰিছিল কিন্তু এই সময়খিনিত তেওঁ নিজা আফটাৰ বাৰ্থ জন্মৰ পিছত তেওঁ নিজাকে শ্বাস প্ৰশ্বাস ল'ব লাগিব নিজাকে খাব লাগিব সকলো ধৰণৰ কাম তেওঁ নিজাববীয়াকৈ কৰিব লাগে So this is the time of radical adjustment. And the most important thing is what? এই সময়খিনিত growth is highest. অতি স্পীডত এই সময়খিনিত শিশুটিৰ বিকাশ হয়। আমি দেখা পাওঁ যে প্ৰত্যেক মাহতে শিশুটিৰ মুখমণ্ডলৰ শিশুটিৰ আকৃতি শিশুটিৰ আকাৰৰ মাজত পাৰ্থক্য থাকে আৰু সেয়া হৈছে তেওঁৰ ৰেপিড ডেভেলপমেণ্টৰ বাবে দেন মাস্কুলাৰ এণ্ড নাৰ্ভাছ চিষ্টেম তেওঁৰ যি মাংসপেশী তেওঁৰ যি নাৰ্ভাছ চিষ্টেম স্নায়ৱিক কিয়নো হৈছে মানুহৰ ব্ৰেইন আৰু মানুহৰ স্নায়ৱিক যি প্ৰক্ৰিয়া সেই দুটাই হৈছে মানুহৰ প্ৰধান প্ৰক্ৰিয়া যিয়ে আমাক চলাই থাকে আমাক নিয়ন্ত্ৰণ কৰি থাকে আৰু এইখিনি সময়তে সেয়া সেই অংগ প্ৰত্যংগ সেই পাৰ্টসমূহৰ বিশেষ বিকাশ হয় আৰু সেই বিকাশৰ বাবে শিশুটোৱে আগলৈ যাবলৈ সক্ষম হৈ পৰে দেন কমিউনিকেশ্যন বিগিন এই সময়খিনিতে যদিও এই দুবছৰৰ সময়ত শিশুটোৱে এজন প্ৰাপ্তবয়স্ক ব্যক্তিৰ দৰে কথা ক'ব নোৱাৰে কিন্তু তেওঁ কমিউনিকেট কৰিব পাৰে এটি শিশুৱে 3 মাহৰ পৰাই কমিউনিকেট কৰিব পাৰে কেনেকৈ তেওঁৰ কান্দোনেৰে তেওঁৰ হাঁহিৰে
আর মাতৃয়ে হাঁহি আর কান্দনের অর্থ বুঝি পায়। গতি এগারী অঙ্গনবাড়ী অঙ্গনবাড়ী ওয়ার্কার হিসাবে প্রি প্রাইমারি টিচার হিসাবে আপনাদের জানিব শিশু এটিয়ে এই সময়সাত কি কি পরিবর্তন সাধন করে আর সেই পরিবর্তনের ভিত্তিত আপনাদের সহায় করব। দেন দ মোস্ট ইম্পর্টেন্ট স্টেজ আফটার ইনফেন্সি ইজ চাইল্ডহুড স্টেজ। ইনফেন্সি স্টেজের পিছত যে স্টেজ আহে সেয়া হয়েছে শৈশবকাল অর্থাৎ শিশুকাল। আর মানে ইতিমধ্যে আগের ভিডিওত উল্লেখ করছো যে এই শৈশবকালক দুটা ভাগত ভাগ করা হয়েছে, আর্লি চাইল্ডহুড আর লেট চাইল্ডহুড। আর্লি চাইল্ডহুডর সময়সীমা হয়েছে দুইরপরা ছবছর বয়স, আর লেট চাইল্ডহুড অর্থাৎ শেহতীয়া বাল্যকালের হয়েছে ছয়রপরা বারো বছর বয়স। যেহেতু এই গোটাই পাঠ্যক্রমটি আমার আর্লি চাইল্ডহুডক জড়িত, গতি এই আর্লি চাইল্ডহুড আর লেট চাইল্ডহুড আদির বিষয়ে আমি পরবর্তী অধ্যায় সমূহ বিতংভাবে আলোচনা করিম। গতি আমি এই ডিসকাশনত ইয়ার বিষয়ে বিতংকে নকও, নেক্সট বিষয় সমূহ আমি আমার নেক্সট ভিডিওটি আমি আলোচনা করিম। গতি আজিলৈ এইখিনি। মই আশা করছো আপনাদের বিকাশের যুক্ত নীতি সেই নীতি সমূহ বুঝিলে সক্ষম হয়েছে, আর সেই নীতি সমূহ অনুসরণ করে আপনাদের শিশুসকলক চা চিতা পড়া খেলা ধূলা আদি পর্যবেক্ষণ করা সহায় করব পাৰিব। আমার এই অধ্যায়ের যেখানে বাকি রয়ে যাওয়া বিষয় আমি সেই বিষয় সমূহ পরবর্তী ভিডিও আলোচনা করি। আজিলৈ এইখিনিতে ধন্যবাদ।